Guys, good morning. Welcome to my channel. Deha-mon asa maru aji Noga district tukhon koi mojojo aayojon koise ekhon hoise bebejia jagial petboha khelpothar aru ekhon hoise takokhat bypass aru dui khonote Noga district dangor dangor dhungule agor dekha pabo aru raije jodi ahibo bisaise etia bahut time ase aru khel arambho hoy 2 ta bajar por apnaloke ahibo por sokolu gwal totha malikok mojos ফিল্ডলৈ আমন্ত্ৰণ জনালো আপোনালোকে ডাঙৰ ডাঙৰ ঢুমকলিয়া মবলক আৰু ৰাইজক ভাল খেল দেখক আৰু ভাল ভাল পুৰস্কাৰ আছে আপোনালোকে পুৰস্কাৰবোৰ গ্ৰহণ কৰক এতিয়া ৰেডি হৈ আছো আৰু আমি সেগা যে টাকাঘাট বাইপাছত মজু চাবতাম যদি সময় হয় যদি টাইম হয় নিশ্চয় আপোনাৰ জাগেল পেটবা খেলপথাৰলৈ আহি যাম আৰু আজি আপোনালোকক দেখাম ঢুমকলিয়া মহৰ যুঁজ নগা ডিষ্ট্ৰিক্টৰ আজি মৰিগাঁও ডিষ্ট্ৰিক্টত মজুজ এখনো নাই আৰু মৰিগাঁও ডিষ্ট্ৰিক্টত আছে আপোনাৰ সৰত এখন বিয়াত ডাঙৰ মজুজ আয়োজন কৰিছে আৰু এখন আপোনাৰ জালুগুটি খেলপথাৰত এখন বৃহৎ মজুজ আয়োজন কৰিছে আপোনালোকক সকলো ইনফৰ্মেশ্যন দিম কেই তাৰিখে হয় কি হয় আপোনালোকে সকলো ইনফৰ্মেশ্যন আপোনালোকে পাব আৰু আজি আপোনালোকে চাব নগাঁও ডাকঘাট বাইপাছৰ বিৰাট এখন মজুজ ডিষ্ট্ৰিক্টৰ বেবেজিয়া জিয়াল বটল পাঠত আপোনালোকে মৰিগাঁও ডিষ্ট্ৰিক্টৰ মই আহিব আৰু বেবেজিয়াৰ পৰাও ডাঙৰ ডাঙৰ মই বুজাব আৰু আপোনালোকে যদি আহিব আহিব বিচাৰিছে তেন্তে আহক আজি বৃহৎ ডাঙৰ এখন মহযুঁজ আৰু নগাঁও ডিষ্ট্ৰিক্টত দুখনকৈ মহযুঁজ আয়োজন কৰিছে আৰু আজি 31 তাৰিখ মঙলবাৰ যথেষ্টমান দৰ্শক মণ্ডলীও আহিব আৰু মহৰ দুদুৱনি পোৱা মহৰ মালিক গোৱাল তথা সকলোখিনি আজি উপস্থিত থাকিব আৰু আপোনালোকে আজি বিৰাট ডাঙৰ ডাঙৰ মহযুঁজ দেখা পাব নগাঁও ডিষ্ট্ৰিক্টত আৰু আপোনালোকে নগাঁও ডিষ্ট্ৰিক্টৰ চেম্পিয়ন মহো আপোনালোকে দেখা পাব নগাঁও ডিষ্ট্ৰিক্টত আপোনালোকে অনিল দাৰ মহ আছে আৰু আপোনাৰ এইফালে শিৱ বাবাৰ মহ আছে আৰু বিভিন্ন এইফালে বাবুলাল নাথৰ ডাঙৰ ডাঙৰ মহ আছে আৰু আজি চাগে জাগিয়াল পেটবহা খেলপথাৰত চাগে আহিব পাৰে আৰু আপোনালোকে আহক আজি মহযুঁজ উপভোগ কৰক আৰু আজি ভিডিওটো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগলৈ আপোনালোকে নতুন নতুন ভিডিঅ' আপোনালোকে